এতিয়া সোয়া 3 নম্বৰটো বিয়োগ কৰা 1 নম্বৰটো কি দিয়া আছে 5x² y পৰা -7x² y বিয়োগ কৰা এতিয়া প্ৰথমে আমি এটো বিয়োগ কৰি চাও সো আমাক দিয়া আছিল 5x² y পৰা -7x² y আমাক বিয়োগ কৰিব দিছে গতিকে 5x² y যেটো বিয়োগ কৰিব দিছে বিয়োগ এটো ৰাখি লিখিলো এই ৰাখিটো যেটো মাইনাসত আছে গতিকে আমি ব্ৰ্যাকেটৰ ভিতৰত লিখিছো এতিয়া সো আমাৰ কি হ'ব ইয়াতেও মাইনাস আছে ইয়াতেও মাইনাস আছে ব্ৰ্যাকেটটো উঠাব গলে আমাৰ কি হৈ যাব এই মাইনাস মাইনাস কি হ'ব প্লাস হৈ যাব মাইনাস মাইনাস যোগ হৈ আমাৰ প্লাস হ'ব গতিকে 5x² y plus 7x² y হ'ব 7 আৰু 5 যোগ কৰিলে কি হ'ব আমাৰ 12 গতিকে 12x² y হ'ব আমাৰ এনসাৰটো বিয়োগফলটো যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিওৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব 2 নম্বৰটো সোয়া 7xy ৰ পৰা twice xy বিয়োগ কৰা সো আমাক 7xy ৰ পৰা twice xy বিয়োগ কৰিব দিছে গতিকে সোয়া বিয়োগ 7 ৰ পৰা 2 যেটো ইয়াতেও xy আছে ইয়াতেও xy আছে গতিকে 7 ৰ পৰা 2 বিয়োগ কৰা কি হ'ব 5 আৰু 5xy 3 নম্বৰটো সোয়া twice x² plus thrice xy plus 4y² ৰ পৰা -x² minus twice xy plus y² বিয়োগ কৰা এটা আমি এই ৰাখি দুটা বিয়োগ কৰি চাও সো যেটো বিয়োগ কৰিব দিছে এইটো ৰাখি লিখিলো প্ৰথমে এইখিনি মাইনাস এইখিনি -x² minus twice xy plus y² যেটো ব্র্যাকেট মাইনাস আছে গতিকে আমি ব্র্যাকেটৰ ভিতৰত লিখিছো এতিয়া আমি প্ৰথমে ব্র্যাকেটটো আমি উঠাই লম সো এইখিনি লিখিলো 4y² এই মাইনাস আৰু মাইনাস লগ লাগি কি হ'ব আমাৰ ব্র্যাকেটটো উঠাব লাগিলে মাইনাস মাইনাস আমাৰ প্লাস হৈ যাব এই চিনটো আমাৰ প্লাস হৈ যাব এতিয়া তাৰ পিছত কি হ'ব x² ইয়াতে মাইনাস আছিল নহয় এটো আমাৰ আকৌ এই মাইনাস মাইনাস লগ লাগি এটো আমাৰ প্লাস হৈ যাব twice xy আকৌ এটো প্লাস আছিল নহয় এই প্লাসে মাইনাসে লগ লাগি মাইনাস হৈ যাব -y²। এতিয়া সোয়া ইয়াতে কি আছে twice x² আছে twice x² ৰ লগত x² থকা ইয়াতে আৰু কোনটো ৰাখি আছে এইটো সোয়া প্লাস আছে twice x² plus x² আছে গতিকে যোগ কৰিলে কি হ'ব আমাৰ thrice x² plus ইয়াতে আছে thrice xy থকা ৰাখি এটো আছে twice xy ইয়াতেও প্লাস আছে গতিকে কি হ'ব তিনিটা xy আৰু দুটা xy যোগ কৰিলে কি হ'ব পাঁচটা xy 5xy plus 4y² আছে আৰু y² থকা এটো সোয়া ইয়াতে আমাৰ মাইনাস আছে গতিকে কি হ'ব 4y² ৰ পৰা y² আমি বিয়োগ কৰিম মানে চাৰিটা y² ৰ পৰা এটা y² আমি বিয়োগ কৰিম কৰিলে কিমান থাকিব আমাৰ তিনিটা y² থাকিব thrice y² এটো হ'ব আমাৰ এনসাৰ 6 নম্বৰটো সোয়া কি দিয়া আছে 5x² y² plus xy plus 7 ৰ পৰা minus twice x² y² plus twice xy plus 5 বিয়োগ কৰা বিয়োগ কৰিব দিছে মানে এইখিনিৰ পৰা এইখিনি আমাক বিয়োগ কৰিব দিছে আমি বিয়োগ কৰি চাও এতিয়া সোয়া প্ৰথমে আমি এইখিনি লিখিলো 5x² y² plus xy plus 7 এইখিনি লিখিলো মাইনাস কৰিব দিছে এইখিনিৰ পৰা এইখিনি গতিকে মাইনাস চিন দিলু যেহেতু আমাক বিয়োগ কৰিব দিছে মাইনাস এইখিনি আমাৰ মাইনাসত আছে সোয়া minus twice x² y² আছে সেই কাৰণে ব্র্যাকেটৰ ভিতৰত লিখিছো এইখিনি এতিয়া প্ৰথমে আমি কি কৰিম ব্র্যাকেটটো আমি উঠাই লম সোয়া 5x² y² plus xy plus 7 ইয়াতে মাইনাস আছে ইয়াতেও মাইনাস আছে মাইনাস মাইনাস লগ হৈ আমাৰ কি হ'ল প্লাস হৈ গল মানে এই চিনটো আমাৰ প্লাস হৈ গল প্লাস twice x² y² ইয়াতে প্লাস আছিল নহয় এটো আমাৰ মাইনাস হৈ যাব কাৰণ এই প্লাসে মাইনাসে কি হ'ব মাইনাস গতিকে মাইনাস twice xy এইটো প্লাস তোমাৰ মাইনাস হ'ব কাৰণ প্লাসে মাইনাসে মাইনাস -5 এতিয়া প্ৰথমটো কি আছে 5x² y² এতিয়া x² y² থকা ইয়াতে সোয়া এইটোটো আছে x² y² ইয়াতে আমাৰ কি আছে আগত প্লাস চিন আছে গতিকে 5x² y² ৰ লগত
টুৱাইজ এক্স স্কুৱেৰ ৱাই স্কুৱেৰ যোগ কৰিলে কি পাম 5 2 7 গতিকে 7 এক্স স্কুৱেৰ ৱাই স্কুৱেৰ পালো তাৰ পিছত কি আছে এক্স ৱাই আছে প্লাস এক্স ৱাই আৰু ইয়াতে আছে মাইনাস টুৱাইজ এক্স ৱাই এতিয়া যদি আমি এটা এক্স ৱাই ৰ পৰা যদি দুটা এক্স ৱাই আমি বিয়োগ কৰিব লাগে আমি কি পাম এটা এক্স ৱাই পাম কিন্তু সেইটো আমাৰ মাইনাসত আহিব ঠিক আছে যেটো আমি সৰুটোৰ পৰা ডাঙৰটো বিয়োগ কৰিছে আমাৰ কি হ'ব মাইনাসত হৈ যাব মাইনাস এক্স ৱাই ইয়াতে প্লাস আছে গতিকে প্লাস দিলু 7 আছে ইয়াতে আকৌ কি আছে মাইনাস আছে মাইনাস 5 7 ৰ পৰা মাইনাস 5 কৰিলে কি হ'ব 2 গতিকে প্লাস 2 7x square y square minus xy plus 2 হল আমাৰ বিয়োগফল এতিয়া 5 নম্বৰটো চোৱা twice m plus thrice n ৰ পৰা twice m square minus thrice m plus 1 বিয়োগ কৰা এটো আমি বিয়োগ কৰি চাও চোৱা twice m plus thrice n আছে এটো লিখিলো যেটো আমাক বিয়োগ কৰিব দিছে গতিকে বিয়োগ চিন দিলু বিয়োগ এইখিনি twice m square minus thrice m plus 1 এতিয়া আমি ব্র্যাকেটটো আমি উঠাই লম তো twice m plus thrice m ইয়াতে মাইনাস আছে গতিকে ইয়াতেও মাইনাস twice m square ইয়াতে মাইনাস আছে কিন্তু এই ব্র্যাকেটত যেটো আছে এই মাইনাস আৰু মাইনাস লগ লাগি কি হ'ব প্লাস হৈ যাব এই চিনটো আমাৰ প্লাস হৈ গল প্লাস thrice m ইয়াতে আমাৰ প্লাস আছে এই প্লাস আৰু মাইনাস লগ লাগি কি হল আমাৰ মাইনাস হৈ গল মানে এই চিনটো আমাৰ মাইনাস হৈ গল -1 এতিয়া চোৱা প্ৰথমটো আছে আমাৰ twice m ইয়াতে m থকা আৰু এইটো আছে thrice m ঠিক আছে গতিকে আমাৰ কি হ'ব thrice m আৰু twice m লগ লাগি কি হ'ব আমাৰ 5m হ'ব মই প্ৰথমে এইটো কৰি লৈছো যেটো এইটো আমাৰ এক্সট্ৰা কৈ আছে মানে অকল আমাৰ twice m স্কয়াৰ আছে গতিকে মাইনাস twice m স্কয়াৰ প্লাস এই twice m আৰু thrice m যোগ কৰিছো 5m প্লাস thrice m minus কি রোল 1 রোল তোমালোকে এনেকেও লিখিব পাৰা প্ৰথমে 5m এইটো আৰু এইটো 5m minus twice m square এনেকেও তোমালোকে লিখিব পাৰা ঠিক আছে মই এটা লিখি দিছো বাৰু তোমালোকে কেনেকৈ লিখিব পাৰা twice m thrice m লগাই কি হল আমাৰ 5m ইয়াতে thrice n আছে গতিকে ইয়াতে প্লাস thrice n দিব পাৰা এটা minus twice m square আছে twice m square আৰু minus 1 আছে এনেকেও তোমালোকে লিখিব পাৰা ঠিক আছে মই এনেকৈ লিখি দিছো এটা 6 নম্বৰটো চোৱা 6pq minus p square minus q square ৰ পৰা twice pq plus p square plus q square বিয়োগ কৰা এটো আমি বিয়োগ কৰি চাও তো প্ৰথমে আমি এইখিনি লিখি লম যেটো এইখিনিৰ পৰা আমাক এইখিনি বিয়োগ কৰিব দিছে তো এইখিনি লিখিলো 6pq minus p square minus q square যেটো আমাক বিয়োগ কৰিব দিছে গতিকে বিয়োগ চিন ব্র্যাকেটৰ ভিতৰত লিখিছো এইখিনি twice pq plus p square plus q square এতিয়া আমি ব্র্যাকেটটো উঠাই লম এইখিনি তোমাৰ একে থাকিব p square q square একে থাকিল ইয়াতে মাইনাস আছে ইয়াতেও মাইনাস আহিল twice pq ইয়াতে প্লাস আছে এইটো আমাৰ মাইনাস হৈ গল কাৰণ এই প্লাস আৰু মাইনাস লগ লাগি আমাৰ কি হৈ গল মাইনাস হৈ গল গতিকে মাইনাস p square ইয়াতেও প্লাস আছে এই প্লাস চিনটো মাইনাস হৈ গল ইয়াতে কাৰণ এই প্লাস আৰু মাইনাস লগ লাগি মাইনাস হৈ গল মাইনাস q square এতিয়া চোৱা 6pq আছে ইয়াতে pq থকা আৰু কি আছে এইটো আৰু twice pq আছে আৰু twice pq ৰ আগত মাইনাস চিন আছে গতিকে কি হ'ব 6pq minus twice pq গতিকে 6টা pq ৰ পৰা যদি আমি দুটা pq বিয়োগ কৰো কিমান থাকিব 4টা থাকিব pq 4pq তাৰ পিছত চোৱা ইয়াতে আছে আমাৰ p square মাইনাস আছে গতিকে মাইনাস চিন p square আছে আৰু কত আছে ইয়াতেও p square গতিকে ইয়াতেও মাইনাস আছে ইয়াতেও মাইনাস আছে মাইনাস মাইনাস লগ লাগি কি হ'ব আমাৰ প্লাস হৈ যাব গতিকে p square plus p square হ'ব কি হ'ব twice p square তাৰ পিছত চোৱা মাইনাস কি বাকি ৰল আমাৰ q square আমাৰ বাকি ৰল ইয়াতেও মাইনাস q square ইয়াতেও মাইনাস q square তো মাইনাস মাইনাস লগ লাগি কি হ'ব আমাৰ প্লাস হৈ যাব twice q square এটো হল আমাৰ आंसर এতিয়া চোৱা 7 নম্বৰটো twice p minus 7 ৰ পৰা p square plus 1 এটো আমি বিয়োগ কৰি চাম
So, twice p minus 7. যেটো বিয়োগ কৰিব দিছে গতিকে মাইনাস চিন আৰু ব্র্যাকেটৰ ভিতৰত এইখিনি p স্কয়াৰ প্লাস 1 এটা আমি ব্র্যাকেটটো উঠাই ললে সোৱা twice p minus 7 ইয়াতে মাইনাস আছে গতিকে মাইনাস p স্কয়াৰ এই প্লাস চিনটো আমাৰ মাইনাস হৈ গল কাৰণ এই প্লাস আৰু মাইনাস লগ লাগি মাইনাস হয় সেই কাৰণে ইয়াতে আমাৰ মাইনাস 1 হল এতিয়া সোৱা কি আছে p স্কয়াৰ twice p আছে ইয়াতে twice p আৰু twice p হওয়া কৰবাত আছে নেকি নাই ইয়াতে আমাৰ twice p হ'ব ঠিক আছে স্কয়াৰ নহয় twice p minus p স্কয়াৰ minus ইয়াতে 7 সোৱা minus 7 আছে আৰু minus 2 আছে গতিকে আমি যদি minus 7 আৰু minus 1 কৰো কি হ'ব আমাৰ minus 8 হৈ যাব কাৰণ এই minus এ minus আমাৰ কি হ'ব প্লাস হৈ যাব গতিকে 8 হ'ব 7 plus 8 8 হল আৰু যেহেতু ইয়াতে আগত minus আছে ইয়াতে আমাৰ minus হ'ব গতিকে আমাৰ কি হৈ গল -8 এটো হল আমাৰ आंसर এটা হেখৰটো সোৱা 5x² - 2x + 1 ৰ পৰা -4x² + 5x + 3 বিয়োগ কৰা এটো আমি কৰি চাও সোৱা প্ৰথমে আমি এইখিনি লিখি ললো 5x² - 2x + 1 যেহেতু আমাক বিয়োগ কৰিব দিছে গতিকে বিয়োগ চিন দিলো বিয়োগ এইখিনি লিখিম এইখিনি আমি ব্র্যাকেটৰ ভিতৰত লিখিম -4x² + 5x + 3 এটা আমি কি কৰিম ব্র্যাকেটটো আমি প্ৰথমে উঠাই লম সো এইখিনি আমাৰ একে থাকিল 2x + 1 একে থাকিল আমাৰ এইখিনি ইয়াতে মাইনাস আছে ইয়াতেও মাইনাস আহিল এতিয়া সোৱা 4x² ইয়াতে আছে ইয়াতে সোৱা ইয়াতে মাইনাস আছিল এই মাইনাসটো লগ লাগি আমাৰ কি হ'ব মাইনাসে মাইনাসে প্লাস হৈ যাব সেই কাৰণে আমি 4x² লিখিলো ইয়াতে প্লাস আছে নহয় এই প্লাস চিনটো আমাৰ কি হ'ব মাইনাস হৈ যাব মাইনাস হৈ গৈ কেনেকৈ এই প্লাস আৰু মাইনাস লগ লাগি আমাৰ কি হল মাইনাস হৈ গল -5x ঠিক তেনেকৈ এই প্লাস চিনটো মাইনাস হৈ যাব কাৰণ প্লাস আৰু মাইনাস লগ লাগি মাইনাস গতিকে -3 এতিয়া সোৱা কি আছে ইয়াতে 5x² এতিয়া x² থকা ইয়াতে আছে 5x² - 4x² মানে আমি তিনিটা x² ৰ পৰা আমি চাৰিটা x² বিয়োগ কৰিব লাগে তেতিয়া আমি কি কাম এটা x² পাই যাম কিন্তু সেইটো আমি মাইনাসত পাম কাৰণ আমি সৰুটোৰ পৰা ডাঙৰটো বিয়োগ কৰিছো গতিকে -x²। তাৰ পিছত সোৱা কি আছে -2x আছে -2x আৰু ইয়াতে -5x যদি আমি -2x আৰু -5x কৰো কি হ'ব এই মাইনাসে মাইনাসে আমাৰ কি হৈ যাব প্লাস হৈ যাব পাছে দুই কিমান 7 মানে 7x যেহেতু ইয়াতে মাইনাস আছে ইয়াতে আমাৰ এটা মাইনাস আহি যাব গতিকে -7x আৰু কি বাকি থাকিল ইয়াতে আছে +1 ইয়াতে আছে -3 তো প্লাসে মাইনাসে কি হ'ব মাইনাস হ'ব মানে মাইনাস চাও মাইনাস ইয়াতে আছে +1 এটো +1 -3 এই প্লাসে আৰু মাইনাসে লগ লাগি কি হ'ব 1 - 3 হ'ব 1 - 3 কইলে কিমান পাম আমি 2 পাম কিন্তু আমি মাইনাসত পাই যাম যেহেতু সৰুটোৰ পৰা আমি ডাঙৰটো বিয়োগ কৰিছো গতিকে ইয়াতে কি হল -2 এটো হ'ব আমাৰ বিয়োগফল এতিয়া আমি 6 নম্বৰটো চাম দুটা বীজগণিতীয় ৰাশিৰ যোগফল 5x² + 2x + 1 এটা ৰাশি x² + 5x + 7 হলে আনটো ৰাশি কি হ'ব সো দুটা ৰাশিৰ যোগফল আমাৰ এইটো দিয়ে আছে দুটা ৰাশিৰ যোগফল এইখিনি যদি এটা ৰাশি এইখিনি হয় আনটো ৰাশি কি হ'ব আমি কি কৰিব পাৰিম সেইটো উলিয়াবৰ কাৰণে আমি এই যেটো যোগফল আছে এই যোগফলটোৰ পৰাই এই এটা ৰাশি আমি বিয়োগ কৰি দিম বিয়োগ কৰি দিলে আমি আনটো ৰাশি পাই যাম ঠিক আছে আমি কৰি চাও সো আমাক কি দিয়া আছে প্ৰশ্নটোত দিয়া আছে দুটা বীজগণিতীয় ৰাশিৰ যোগফল 5x² + 2x + 1 এটা ৰাশি x² + 5x + 7 আমাক কি উলিয়াব দিছিল আনটো ৰাশি উলিয়াব দিছিল গতিকে আনটো ৰাশি উলিয়াবলে আমি কি কৰিম এই যেটো যোগফল আছে এই যোগফলটোৰ পৰা আমি এই এটা ৰাশিটো আমি বিয়োগ কৰি দিম বিয়োগ কৰি দিলে আমি আনটো ৰাশি পাই যাম সোৱা যোগফলটো আছিল আমাৰ কি 5x² + 2x + 1 এইখিনি বিয়োগ মাইনাস এই এটা ৰাশি x² + 5x + 7 এতিয়া প্ৰথমে আমি ব্র্যাকেটটো উঠাই লম এইখিনি তো আমাৰ একে থাকিল 1 লৈকে
ইয়াতে মাইনাছ আছে ইয়াতেও মাইনাছ x স্কুৱেৰ ইয়াতে প্লাছ আছে এই প্লাছ চিনটো মাইনাছ হৈ যাব কাৰণ এই প্লাছ আৰু মাইনাছ লগ লাগি মাইনাছ হ'ব মাইনাছ 5x ঠিক তেনেকৈ ইয়াতে প্লাছ আছে ইয়াতেও আমাৰ কি হ'ব মাইনাছ হ'ব কাৰণ ব্ৰেকেটটো উঠাওতে এই প্লাছ আৰু মাইনাছ লগ লাগি মাইনাছ হৈ গ'ল এই মাইনাছ 7 এতিয়া চোৱা কি আছে 5x স্কুৱেৰ থকা ইয়াতে আছে মাইনাছ x স্কুৱেৰ তাৰ মানে কি 5x স্কুৱেৰ মাইনাছ x স্কুৱেৰ কিমান হ'ব 4x স্কুৱেৰ তাৰ পিছত আছে কি প্লাছ 2x মাইনাছ 5x মানে ডাঙৰটোৰ পৰা সৰুটো আমি বিয়োগ কৰিব লাগিব কাৰণ প্লাছে মাইনাছে তো মাইনাছে হৈ যাব 2x ৰ পৰা 2x ৰ পৰা 5x যদি আমি বিয়োগ কৰো কেইটা পাম 3x পাম কিন্তু আমি মাইনাছত পাম যেহেতু আমি সৰুটোৰ পৰা ডাঙৰটো বিয়োগ কৰিছো কাৰণ এটা চোৱা প্লাছ আৰু মাইনাছ লগ লাগি কি হ'ব আমাৰ মাইনাছ হ'ব গতিকে আমি সৰুটোৰ পৰা ডাঙৰটো বিয়োগ কৰিছো সেইকাৰণে আমি কি পালো মাইনাছ 5x তাৰপিছত ইয়াতে চোৱা ইয়াতে প্লাছ 1 ইয়াতে মাইনাছ 7 প্লাছে মাইনাছে কি হ'ব মাইনাছ মানে 1 ৰ পৰা আমি 7 মাইনাছ কৰিব লাগিলে কি পাম 6 পাম কিন্তু আমি মাইনাছত পাম গতিকে এইটো হ'ব আমাৰ বিয়োগ